এতিয়া সেই চিটুৱেশ্যনটো আহিলেহেঁতেন ঠেং মোৰ চব ভাঙি দিলোহেঁতেন এনেকুৱা টাইপ লাগে। মই এনেকুৱা ৰিয়েক্ট কৰিছোঁ যেন মই একো গমেই পোৱা নাই, কিন্তু মই সকলোখিনি গম পাই আছোঁ। আপোনালোকৰ গ্ৰুপত ইমানখিনি ল'ৰা আছে, মইতো কাকো একো অসভ্যালি কৰা নাই, অকল এই ল'ৰাটোকে কিয় কৰিলোঁ? কিবা এটাতো কাৰণ থাকিব লাগিব। চাদৰ মেখেলাযোৰ পিন্ধি লোৱাৰ লগে লগে মানে কিবা বেলেগ এটা ফিলিংছ আহি যায়, কাৰণ এই সাজযোৰ বহুত বেছি প্ৰিয়। তাতে যদি ডিঙিত গামোচাখন লোৱা যায়, সেইটোও এটা বেলেগ সুকীয়া মানে এটা ফিলিংছ। নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মই শুনপাহীয়ে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈকে। আৰু আজিৰ ভিডিঅ'টিও মই ইহঁতৰ ঘৰৰ পৰাই দিছোঁ, মানে ডলি ঘৰৰ পৰা। আমি 2016 চনৰ পৰা আমাৰ ফ্ৰেণ্ডশ্বিপ, দলিতৰ গাঁৱত নামঘৰ অনুষ্ঠান আছে। লাষ্ট যিটো ব্লগ মই শ্বেয়াৰ কৰিলোঁ দেখিছে আপোনালোকে, আজি দ্বিতীয় দিন। আৰু আজি মৰিগাঁৱৰ পৰা একেবাৰে অকণমানি ল'ৰা এজন, ল'ৰা বুলি ক'লে এতিয়া ভুলেই হ'ব, ভকত জনা বুলিয়েই কৈছোঁ। আৰু খুব এটা ভাল দিনৰ কাৰণে আমি এতিয়া সাজু হৈছোঁ। মা, এখেতে আকৌ চেন্স নোলোৱাকৈ ক'তো নেযায়ে। বগাকৈ ভগৱানে যে আইসকল যা, তহঁতে কাম কৰ, কষ্ট কৰ, ভাগৰ নিদিও তহঁতক দেই। গৰম গৰম কেৰাহীটো মই হাতেদি ধুই দিব যে নুপুৰে হেৰি আৰু কিয় মানে তেনেকেই মানে আমাৰ মাহঁতে, আমিহে একে নাজো একেবাৰে। মোক এওঁলোকৰ জেনেৰেশ্যনটোৱে লাগে, ভাল লাগে। সেইখিনি স্পিৰিট থাকিলেহে মানে জীৱনটোত আগুৱাই যাবলৈ পাৰিম। এতিয়া এনেকৈ অকণমান দিনটো চলা ফুৰা কৰি ভাগৰে লাগে। কিবা ক'ব, কিবা ক'বলৈ মানে ৰাতিপুৱাৰ পৰা গৈ নামঘৰত বহুত কাম বন কৰিলোঁ, আহি ধূনা চাকি জ্বলাই নিজৰ ঘৰৰ কৰ্তব্য কৰি এতিয়া আকৌ এয়া সাজপাৰ পিন্ধি নতুন কাপোৰ পিন্ধি ভাগৱত পাঠলৈ যাবলৈ আৰম্ভ কৰিছোঁ। আবেলিলৈকে আছোঁ আৰু, আছে দিনযোৰা কাৰ্যসূচী। সন্ধিয়া খাই বৈ সকলোকে খুৱাই বুৱাই ধুই পখালি একেবাৰে আহিম আৰু, আহি আৰু 12টা নাবাজে 10:30 বাজিব ৰাতি। সদায় দেৰিকৈ আহি আছে নহয় কাম কৰি কৰি, আকৌ ৰাতিপুৱাই চাই বহুত টেনচন। নামঘৰলৈহে গৈছে, এই কথা নক'বা তুমি, এইবোৰ চাইছিলে বা বেলেগ কাণফিল লগাইছে একে আমি এতিয়া নামঘৰলৈ বুলি আহিছোঁ আৰু সকলোৰে মুখতে শুনি আছোঁ প্ৰিয়দৰ্শন ডেকা বাব একেবাৰে অকণমানি ল'ৰা এগৰাকী মৰিগাঁৱৰ পৰা আহিছে আজি ভাগৱত পাঠ কৰিবৰ কাৰণে, আৰু তেখেত আহি উপস্থিত হৈছে। আশা কৰিছোঁ সকলোৱে ভিডিঅ'টি চাই ভাল পাব। ভাগৱত পাঠ চলি আছে কিন্তু আমাৰ মনৰ অকণমান গাটো বেয়া বুলি শুনিছোঁ, সেইকাৰণে এতিয়া মই যাব ওলাইছোঁ। পাখিবাই মৰমৰ টোপোলা কি কি, ইমান বেগটো ভাৰী হৈ গ'ল, ক'ৰবাত কাৰোবাৰ বেগ দিছে, গাখীৰ দিছে, আলু দিছে, মানে ঘৰৰ পৰা যিমান যি দিব পাৰে দিছে। মই আকৌ ভাড়া ঘৰৰ পৰা অহা মানুহ, গতিকে কি লৈ আহিম, ফুটামুখখন লৈ আহিছোঁ আৰু। দিয়া বাই বাই উখানি, বাই বাই, আহিবা আকৌ, আহিম আকৌ, কিয় নাহিম আকৌ। আমাৰ ড্ৰাইভাৰ ওলাইছে, দলিহঁতৰ ঘৰত দুটা দিন খুব ধুনীয়াকৈ পাৰ কৰিলোঁ। নামঘৰৰ অনুষ্ঠান খুবেই ভাল লগা দিন আৰু মনটোও খুব শান্তি পালে। আৰু এতিয়া আহিলোঁ তেজপুৰত আছোঁ মাইনুবাৰ ঘৰত। আৰু মোৰ ৰিচেণ্টলি JSS আনস্ক্ৰিপ্টেড ইউটিউব চেনেলটি আৰু ফেচবুক পেজত হিমাশ্ৰী বাৰ লগত এটা ভিডিঅ' আপলোড কৰিছে তেখেতে, আৰু মানে এনেই চা চিনাকি টাইপৰ ভিডিঅ' এটা।
সো সেই ভিডিওটিত আপোনালোকৰ মাজৰ পৰা বহুতৰ কমেণ্ট পাইছোঁ, সোণপাহীৰ ভিডিঅ' চাই ভাল লাগে, সোণপাহী মৰম লগা হয়, সোণপাহীৰ কথাবিলাক ভাল লাগে, ঠিক তেনেকুৱা বহুত বেছি ধুনীয়া ধুনীয়া কমেণ্ট পাইছোঁ। তাত মই পাৰ্চনেলি কাৰো কমেণ্ট ৰিপ্লাই কৰা হোৱা নাই, মই লাইক কৰি থৈছোঁ, সকলোৰে কমেণ্ট পঢ়িছোঁ। মই মোৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোক সকলোকে বহুত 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 বেছি থেংক ইউ কৈছোঁ, বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমানখিনি মৰম দিয়াৰ কাৰণে। তাত মই এটা মলেষ্টেশ্যনৰ ওপৰত অকণমান কাহিনী এটা কৈছিলোঁ। দুজনী ছোৱালীয়ে মোক মানে ইনষ্টাগ্ৰামত মেছেজ দি কৈছে বা কি ঘটনা হৈছিলে ন, একচুৱেলি মোৰ লগতো তেনেকুৱা হৈছিলে কিন্তু মই ঘৰত ক'ব নোৱাৰিলোঁ, এতিয়াহে ভুগি থাকোঁ কথাটোত। সো তেনেকুৱা, সো অকণমান মানে কৈ দিওঁ আৰু কথাটো কেনেকুৱা কি হৈছিলে। মই ভাবোঁ আমি প্ৰত্যেকজনী ছোৱালীয়ে নিজৰ জীৱনত এবাৰ হ'লেও এনেকুৱা এটা ছিটুৱেশ্যন ফেচ কৰিছোঁ, যিটো ছিটুৱেশ্যনত যেতিয়া আমি ফেচ কৰিছিলোঁ তেতিয়া একো একশ্যন ল'ব নোৱাৰিলোঁ, ৰিয়েক্ট কৰিব নোৱাৰিলোঁ। এতিয়া বস্তুটো ফিল হয় যে কিয় মই সেই বস্তুটোত ছাইলেণ্ট আছিলোঁ, কিয় মই সেই কথাটোলৈ ৰিপ্লাই কৰা নাছিলোঁ, মোৰ লগত ইমান বেয়া ঘটনা হৈ গৈছে, ষ্টিল মই কি কাৰণে সেইখিনি সময়ত একো কৰিব নোৱাৰিলোঁ, লাইক তেনেকুৱা আমি ফিল কৰোঁ, হয়নে? সো সেই বস্তুটো মলেষ্টেশ্যন বুলি এটা মানে মোৰ লাইফত সেই চেপ্টাৰটোক লৈ ঘটনাটো মানে এতিয়া মনত পৰিলে বহুত বেছি খং উঠে, বেয়া লাগে, আৰু মানে এনেকুৱা লাগে কাশ এতিয়া সেই ছিটুৱেশ্যনটো আহিলেহেঁতেন, ঠেং মোৰ চব ভাঙি দিলোহেঁতেন, এনেকুৱা টাইপ লাগে। ঘটনাটো এনেকুৱা আছিলে যে মই তেতিয়া ক্লাছ টেনত আৰু স্কুল লাইফত মই ক্লাছ টেনত অলপ পঢ়া শুনাটো বেছিকৈ কৰিছিলোঁ, মানে নাইন টেনক এইট নাইনক কম্পেয়াৰ কৰিলে আৰু হায়াৰ ছেকেণ্ডেৰী কম্পেয়াৰ কৰিলে মই টেনতে অলপ বেছি ভালকৈ পঢ়িছিলোঁ। তো ক্লাছ টেনত মানে মই ৰাতিপুৱা শুই উঠি পেলাই পঢ়িবলৈ অকণ দিগদাৰ পাইছিলোঁ, সেইকাৰণে মই ৰাতি অলপ দেৰিলৈকে পঢ়োঁ। সেইদিনাখনে মই ৰাতি শুতে মানে যিটো ৰুমত শুইছিলোঁ তাত আলহী আছিলে দেই, আৰু মোৰ সেইটো পঢ়া ৰুম, পঢ়া ৰুম মই গতিকে মোৰ ৰুমতেই পঢ়িম মানে। তাৰপিছত আলহীও আহিলে মানে সেই ৰুমটোত থাকিবলৈ দিয়া হয়। মই ৰাতি পঢ়ি পঢ়ি মানে চোফাত এনেকৈ আউজি পঢ়িছিলোঁ, তাতে মোৰ টোপনি আহি গ'ল দেই। তো এনেকুৱা হৈছে আৰ্লি মৰ্ণিঙত মানে মই শুই থাকোঁতে এনেকুৱা ফিল কৰিছোঁ যে বেড টাচ এটা মই মানুহজনৰ পৰা পাইছোঁ দেই। কোন আলহী মই এতিয়া মেনশ্যন কৰিব অভিয়াছলি নোৱাৰোঁ। তো বেড টাচটো মানে মই ফিল কৰিছোঁ, ফিল কৰি মই নিজকে ইমান বেছি ছেফ কৰিবলৈ চাইছোঁ যেন কিবা এটা যে তাত ঘটনা এটা হ'ব মানে হোৱা টাইপ হৈছে, সেই বস্তুটো যেন মই ধৰা দিয়া নাই তেতিয়া, লাজ পাম বুলি ভয়ত মই কেনেকৈ ফেচ কৰিম মানুহজনক পিছত, সেইটো ভয়ত মানে মই এনেকৈ ৰিয়েক্ট কৰিছোঁ যেন মই একো গমেই পোৱা নাই, কিন্তু মই সকলোখিনি গম পাই আছোঁ। টাইমটো আছিলে ৰাতিপুৱা 3:40 আৰু তেতিয়া মানে ঘৰৰ মোবাইলটো মোৰ ওচৰত আছিলে, এটা কাৰণে মা তেতিয়া দেউতাৰ ওচৰত গৈছিলে, গৈছিল নহয় তেজপুৰতে আহিছিলে, দেউতাৰ অসুখ এটা হৈছিলে সেইকাৰণে মা আহিছিলে, আৰু তেতিয়া ঘৰত মাৰ ফোনটোৱে, এটা ফোন ঘৰত থৈ পেলাই মা ইয়াতে আহিছিলে। সো মা নাছিলে যিহেতু ফোনটো ময়ে চাইছিলোঁ, ভণ্টিও একেবাৰে সৰু, জেঠাই থাকে, মই থাকোঁ, সো ফোনটো মানে মোৰ ওচৰত আছিলে, মই টাইমটো চাইছিলোঁ 3:40 হৈছিলে। সেইখিনি সময়ত মই আমাৰ ঘৰৰ গেট ওলাই পেলাই গৈ পেলাই হেডফোনত মানে ক্লাছ টেনত যদিও মানে কেতিয়াবা ৰিলেক্সৰ কাৰণে গান শুনো ন, হেডফোনটো লগাই মই তেনেকৈ গান শুনিছোঁ গৈ পেলাই, নকিয়া কিপেড মোবাইল এটা আছিলে দেই তেতিয়া, তাতে মানে মেমৰি কাৰ্ড থাকে ন, তেনেকৈ গান শুনিছোঁ গৈ পেলাই। মই যেতিয়া গানটো শুনি আছোঁ মানুহজনে 3:40 হৈছিলে ন সেনেকুৱা সেই ইঞ্চিডেণ্টটো, 4:30 মই বাহিৰত সেইখিনি সময়ত অকলে কোনো দিনেই নোলাওঁ, মানে ইমান ভয় লাগে, কিন্তু সেইদিনা সাহস কৰি ওলাই আহিছোঁ, উপায় নাই মানে সেইখিনি জেগাত মই নিজকে ছেফ মানে বচাব লাগিব ন, আৰু মই মানে ওচৰৰ মানে আমাৰ জেঠাই ভণ্টি তেনেকৈ আছিলে, কিন্তু মই একো ৰিয়েক্ট কৰা নাছিলোঁ। তেওঁ বাটত আহি মাত দিছে, কি হ'ল ইমান হেৰি কৰিছে যে তাত বহি আছে যে এনেকৈ বুলি, মই বোলো এনেই মই ৰাতিপুৱা উঠোৱে যে সেইকাৰণে ৰিলেক্স হৈ আছোঁ এনেকৈ ক'লোঁ, কিন্তু সেই ঘটনাটো এতিয়া মনত পৰিলে মোৰ বহুত বেছি খং উঠে। আৰু এবাৰ এনেকৈ হোলীৰ সময়ত গাঁৱৰ সকলোৱে মানে মিলি হোলী খেলি আছোঁ, তো ৰাস্তাত যে গ্ৰুপ হৈ হৈ ল'ৰাবিলাকে বাইক চলাই আহে তেনেকৈ ল'ৰাবিলাক মানে আহোঁতে ছাইড হৈ দিলোঁ দেই, ছাইড হৈ দিয়াৰ পিছতো মই টি শ্বাৰ্ট এটা পিন্ধি ওপৰত শ্বাৰ্টটো মানে বটম খুলি পেলাই টি শ্বাৰ্ট পিন্ধিছোঁ, তাৰ ওপৰত শ্বাৰ্টটো লগাইছোঁ, শ্বাৰ্টৰ বটমটো খোলা আছিলে, এটা সময়ত আকৌ তেনেকৈ কাপোৰ পিন্ধি খুব ভাল পাইছিলোঁ। চ' শ্বাৰ্টটো এনেকৈ টানি দিলে, মই কি কৰিলোঁ একদম একো চিন্তা কৰা নাই, ডাইৰেক্ট বহুত গ্ৰুপত বাইক আহিছিলতো ইমান স্পীডত নাছিলে মানে, ডাইৰেক্ট গৈ পেলাই মানে ল'ৰাটো এনেকৈ বেকা হৈ পেলাই শ্বাৰ্টটো টানিছে, ডাইৰেক্ট গৈ পেলাই এনেকৈ পিঠিতে এনেকৈ এই এইরকম দিছো আৰু পুৰা দেই। তাৰপিছত ল'ৰাটো কৈছে কিয় মাৰিলা বোলে, তাৰহে উল্টা চিঞৰ বেছি হয়। তেতিয়া ওচৰত যিখিনি ল'ৰা আছিলে বাকীখিনি ল'ৰাক মই ক'লোঁ আপোনালোকৰ গ্ৰুপত ইমানখিনি ল'ৰা আছে, মইতো কাকোৱে একো অসভ্যালি কৰা নাই, অকল এই ল'ৰাটোকে কিয় কৰিলোঁ, কিবা এটাতো কাৰণ থাকিব লাগিব, তেনেকৈ কৈ মেলি মোক মানে পুৰা খঙত, এইটো ক্লাছ নাইনত থাকোঁতে এইটো ঘটনা, তো মই মানে ঘটনাটো ক'লোঁ যে তেওঁ মই ছাইডত থকা মানুহটো কেতিয়াও বেকা হৈ হাতখন দি শ্বাৰ্টটো টানিবলৈ কি দৰকাৰ পৰিছে,
তেনেকে কোৱাৰ পিছত কৈছে মাইনা সি অলপ ড্ৰিংকছ কৰি আছে গতিকে তাৰে ভুল তাকো গালি পাইছে লগ গোটেইখিনিয়ে গালি পাইছে ল'ৰাজনক তাৰপিছত কৈছে এই ড্ৰিংকছ কৰি আছে যে সেইকাৰণে গম পোৱা নাই তেতিয়া মানে মই এটাই কৈছোঁ যে নিজক সদায় চম্ভালি ৰাখিব লাগে নিজৰ য'ত কণ্ট্ৰল নাই সেই বস্তুটোত আগবাঢ়িবও নালাগে আৰু লগতে ভাবিব লাগে প্ৰত্যেকগৰাকী মানে তেনেকৈ অসভ্যালি কৰা ল'ৰাই যে কালিলৈকে মোৰ ভনীজনীৰ লগত বা তেওঁতো বিয়া হ'লে নিজৰ সন্তান হ'ব অবভিয়াছলি সন্তান হ'লে ল'ৰা হ'লে বোৱাৰী আহিব নহ'লে জেনেৰেশ্যনটো এটা তেওঁ ছোৱালী তাই তেওঁৰ খানদানতটো আহিব ন যদি তাইৰ লগত তেনেকুৱা হয় মই কি কৰিম সেই বস্তুটো মানে ফিল কৰি পেলাই ভাবিব লাগে মই ইয়াত প্ৰত্যেকগৰাকী ল'ৰাৰ কথা কোৱা নাই দেই মই পৃথিৱীত মানে মই যিমানখিনি ল'ৰা লগ পাইছোঁ মই বহুত ভাল ল'ৰা লগ পাইছোঁ আমাৰ স্কুলমেট আছে তাৰপিছত বাকী মোৰ ফ্ৰেণ্ড আছে যিমানখিনি মই আজিলৈকে তেনেকুৱা কেতিয়াও ফেচ কৰা নাই কিন্তু সেই দুগৰাকী ব্যক্তিক এজনকতো মই পুৰা ভালকৈ চিনি পাওঁ যাক মই এতিয়াও বেয়া পাওঁ এজনক মই চিনি নাপাওঁ সেইজনক মই হলি কালাৰ চালাৰ লাগিছিলে আৰু বেলেগৰ দূৰৰ ল'ৰা ওচৰৰ ল'ৰাটো সেইটো কৰিবলৈ অভিয়াছলি সাহস নাই দূৰৰ ল'ৰা আছিলে সেইটো কাৰণে আৰু সেইটো বছৰৰ পিছত মানে বুজি পোৱা হ'লোঁ ডাঙৰ হ'লোঁ বুজি পোৱা হ'লোঁ এতিয়া সেই বস্তুটো মানে কেতিয়াও ৰিপিট হ'বলৈ নিদিওঁ কোনো কাৰণতে এতিয়া কোনোবা আহকচোন ফালি পেলাম আৰু চ' মই এটা কথা ভাবোঁ সৰুৰ পৰা পেৰেণ্টসকলে মই সেইদিনাখনে হিমাশ্ৰী বাৰ ভিডিঅ'টো কৈছিলোঁ পেৰেণ্টসকলে এইটো বস্তু গুৰুত্ব দিব লাগে যে ছোৱালীজনীয়ে এটলিষ্ট পেৰেণ্টছৰ লগত এইখিনি ক্ল'জ হওক ফ্ৰী হওক মাকৰ লগত বিশেষকৈ প্ৰত্যেকগৰাকী ছোৱালীয়ে আৰু প্ৰত্যেকগৰাকী মাকে নিজৰ সন্তানক ছোৱালীক এইটো শিক্ষা দিব লাগে শিক্ষা মিন্স বুজাই থ'ব লাগে যে তোমাৰ যদি এইকেইটা বডি পাৰ্টছত কোনোবাই টাচ কৰে তুমি লগে লগে মোক ইনফৰ্ম কৰিবা টাচ কৰিবলৈ নিদিবা যদি তেওঁ জবৰদস্তি টাচ কৰে তেতিয়াহ'লে লগে লগে ইনফৰ্ম কৰিবা কাৰণ সেই ছোৱালীজনীয়ে সেইখিনি সময়ত নাজানে যে সেই বস্তুটো ভাল নে বেয়া মানে গুড টাচ নে বেড টাচ ছোৱালীজনী নাজানে কাৰণ সৰু থাকে ন তথাপি ইনচিকিউৰ ফিল কৰে ইনচিকিউৰ ফিল কৰে মইতো বাৰু ডাঙৰ হৈছোঁ ক্লাছ টেনত থাকোঁতে মোৰ হৈছিলে এইটো ইনচিকিউৰ ফিল কৰে তো ক্লাছ ফ'ৰত পঢ়া থ্ৰীত পঢ়া ছোৱালীজনীয়ে এইটো বস্তু ইনচিকিউৰ ফিল কৰে কিন্তু কাকো ক'ব নোৱাৰে কাৰণ তেওঁ নাজানে যে এইটো বেড টাচ হয় নে গুড টাচ হয় চ' যদি নিজৰ ছোৱালীজনীক আমি ভালদৰে বুজাই বঢ়াই থৈ দিওঁ যে এইটো বেয়া কথা হয় এইটো হ'লে তুমি মোক কিন্তু লগে লগে ইনফৰ্ম কৰিবা তেতিয়া সেই ছোৱালীজনীয়ে সদায় ছিকিউৰ ফিল কৰিব আৰু মাকৰ লগত সদায় মানে বেষ্ট ফ্ৰেণ্ড হৈ থাকিলে কেতিয়াও একো বিপদত নপৰে আই থিংক চ' মই ভাবোঁ তেনেকৈ আৰু ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব এনেকুৱা কথাবোৰ কৈ থাকিলে শেষেই নহ'ব আৰু প্ৰতিগৰাকী ছোৱালীৰ চাগে লাইফত এনেকুৱা ধৰণৰ ঘটনা হৈছে যিটো নেকি আমি সৰু কালত ষ্টেপ উঠাব নোৱাৰিলোঁ এতিয়াহ'লে ষ্টেপ উঠাই পেলাম হয়নে যি নহওক তেজপুৰতে আছোঁ এইকেইদিন কেইদিনমান থাকিম বুলি ভাবিছোঁ মোৰ দুই এটা কাম আছে গতিকে কামখিনি কৰি পেলাইহে মই ৰুমলৈ যাম এইকেইদিন ইয়াতে থাকিম আৰু ইয়াতে থাকিলে ভাল লাগে এটা কাৰণে মন থাকে তাইৰ লগত ব্যস্ত হৈ থাকিব পাৰোঁ সেইটোৱে মোৰ একমাত্ৰ ভাল লগা কাৰণ তেজপুৰত তাৰপিছত গতিকে চাই যাব ভিডিঅ'বিলাক আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব চ' লাভ ইউ অল টেক কেয়াৰ জয় আই অসম বাই বাই